নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে তোমালোকক মই দশম শ্ৰেণীৰ কুৱেশ্যন পেপাৰবিলাক কেনেকুৱা ধৰণৰ হ'ব বা দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে মেট্ৰিকত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব তাক লৈ তোমালোকক জনাইছোঁ আজি মই এই ভিডিঅ'টোৰ জৰিয়তে নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে অৰ্থাৎ ক্লাছ 9ৰ কাৰণে সিলেবাস কেনেকুৱা ধৰণে সলনি কৰা হৈছে আৰু এই সিলেবাসৰ লগত সংগতি ৰাখি তোমালোকৰ কুৱেশ্যন কেনেকুৱা ধৰণৰ আহিব এই আটাইখিনি কথা ক'বৰ কাৰণে চেষ্টা কৰিম যদি তোমালোকে আজি পোনপ্ৰথমবাৰৰ বাবে এই ষ্টুডেণ্টছ কুইন এছাম নামৰ ইউটিউব চেনেলটো চাইছা অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু মই ভিডিঅ' ডেসক্ৰিপচনত এটি হোৱাটছআপ লিংক দি থৈছো তাত তোমালোকে সেই লিংকত ক্লিক কৰি তোমালোকে আমাৰ হোৱাটছআপ গ্ৰুপত জয়েন হ'বা আমি শিক্ষাৰ লগত জড়িত তেনেকুৱা ধৰণৰ খবৰবিলাক এই হোৱাটছআপৰ জৰিয়তে তোমালোকলৈকে শ্বেয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম এটা কথা হল আমাৰ নৱম শ্ৰেণীত কিতাপৰ সংখ্যা হৈছে 6খন কিতাপৰ পৰীক্ষা হয় আৰু 6খন কিতাপৰ ভিতৰত 4খন কিতাপৰ প্ৰেক্টিকেল আছে এজ এ হোল প্ৰেক্টিকেল থকা কিতাপ কেইখন হৈছে আমাৰ ইংলিছ অংক বিজ্ঞান আৰু সমাজ বিজ্ঞান এই 4খন কিতাপত আমাৰ প্ৰেক্টিকেলৰ মাৰ্কস আছে 10 মাৰ্কস কৰি আৰু আমি লিখিব লাগে 90 মাৰ্কসৰ অৰ্থাৎ এই কিতাপ কেইখনৰ পৰা এই কিতাপ কেইখনৰ পৰা যি কুৱেশ্যন পেপাৰ আহিব তাৰ কাৰণে আমি পৰীক্ষা হলত 90 মাৰ্কসৰ কুৱেশ্যন কৰি 27 পাব লাগে আৰু প্ৰেক্টিকেলৰ পৰা আমি 3 মাৰ্কস পাব লাগে 10ৰ ভিতৰত 3 মাৰ্কস পাব লাগে এতিয়া এই যি 4খন কিতাপ মই আকৌ এবাৰ কৈছো অংক বিজ্ঞান ইংলিছ আৰু সমাজ বিজ্ঞান এই 4খন কিতাপৰ যি 90 মাৰ্কসৰ কুৱেশ্যন তোমালোকে কৰিব লাগিব এইবাৰ যি তোমালোকৰ বছৰীয়া পৰীক্ষা অনুষ্ঠিত হ'ব এই বছৰীয়া পৰীক্ষাত এই কি কৰা হ'ব কুৱেশ্যন পেপাৰৰ কাৰণে এখন কুৱেশ্যন পেপাৰত 45 মাৰ্কসৰ 1 মাৰ্ক মানে 1 নম্বৰীয়া প্ৰশ্ন আহিব এতিয়া তোমালোকৰ যি এই 4খন পেপাৰত যি 90 নম্বৰৰ প্ৰশ্ন উত্তৰ কৰিবা এই 90 নম্বৰৰ প্ৰশ্ন উত্তৰৰ ভিতৰত 45টা প্ৰশ্ন তোমালোকৰ 1 নম্বৰীয়া হ'ব আৰু বাকি 45টা প্ৰশ্ন ভিতৰত তোমালোকৰ 2 নম্বৰীয়া 3 নম্বৰীয়া 4 নম্বৰীয়া বা 5 নম্বৰীয়া প্ৰশ্ন থাকিব এই যে 45টা প্ৰশ্ন তোমালোকৰ শৰ্ট কুৱেশ্যন আহিব বা 1 নম্বৰীয়া প্ৰশ্ন আহিব তাৰ এই 45টা প্ৰশ্নক আকৌ দুটা ভাগত ভাগ কৰা হৈছে এই ভাগ দুটা হৈছে এটা হৈছে MCQ আৰু এটা হৈছে VSA এটা মই MCQ কি তোমালোকক প্ৰথমতে কম তাৰ পিছত VSA কি হেতু কম MCQ মানে হৈছে তোমালোকৰ এই এটা প্ৰশ্ন থাকিব সেই প্ৰশ্নৰ পৰিৱৰ্তে 4টা উত্তৰ থাকিব আৰু 4টাৰ পৰা শুদ্ধ উত্তৰটো বাছিব লাগিব ধৰা হল মই সমাজ বিজ্ঞানৰ যদি এটা প্ৰশ্ন ক'বৰ কাৰণে যাও যে কি নদীয়ে কেই প্ৰকাৰৰ কাম কৰে যে কি 1 প্ৰকাৰৰ 2 প্ৰকাৰৰ 3 প্ৰকাৰৰ আৰু 4 প্ৰকাৰৰ অৰ্থাৎ নদীৰ কাৰ্য কেই প্ৰকাৰৰ আমি জানো নদীৰ কাৰ্য 3 প্ৰকাৰৰ গতিকে তোমালোকৰ 3 প্ৰকাৰৰ যেটো এনসাৰ হেতু যেটো ঘৰত থাকিব হেতু লিখি দিলে হল ধৰা হল A B C D C যদি 3 প্ৰকাৰৰ বুলি লিখা আছে সেই C উত্তৰটো 3 প্ৰকাৰ লিখিলে হল 1 নম্বৰ পাবা এটো যে মাল্টিপল চইচ এটা প্ৰশ্নৰ পৰিৱৰ্তে 4টা কুৱেশ্যন আনটো হৈছে VSA ভেৰি শৰ্ট এনসাৰ টাইপ কুৱেশ্যন উদাহৰণ স্বৰূপে আকৌ মই একে সোশ্যালৰ এটা উদাহৰণ দিব কাৰণে বিচাৰিম যে কি এই বতাহৰ কাৰ্য কেই প্ৰকাৰৰ তেনেকে প্ৰশ্নটো থাকিল তোমালোকে উত্তৰটো কৰিব লাগিব বতাহৰ কাৰ্য 3 প্ৰকাৰৰ খনন পৰিবহন আৰু অৱক্ষেপন এইটো হৈছে ভেৰি শৰ্ট এনসাৰ টাইপ কুৱেশ্যন এনেকুৱা ধৰণৰ মাল্টিপল চইচ টাইপ কুৱেশ্যন আৰু ভেৰি শৰ্ট এনসাৰ টাইপ কুৱেশ্যন তোমালোকৰ আহিব এই 45 নম্বৰ আৰু লিখা প্ৰশ্ন আহিব 45 নম্বৰ এতিয়া মই সমাজ বিজ্ঞান বিষয়টোৰ বাবে নৱম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়টোৰ বাবে এই প্ৰত্যেকটো চেপ্টাৰৰ পৰা কিমান নম্বৰ কৈ আহিব আৰু প্ৰতিটো চেপ্টাৰৰ পৰা 1 নম্বৰীয়া প্ৰশ্ন কেইটা আহিব সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম এয়া ক্লাছ 9ৰ কাৰণে ইয়াৰ পিছত যি আমাৰ অংক বিজ্ঞান আৰু ইংলিছ থাকিব তাৰ কাৰণে মই পৰৱৰ্তী পৰ্যায়ত তোমালোকক ভিডিঅ' বনাই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম আজি মই তোমালোকক সমাজ বিজ্ঞান সাবজেক্টৰ লগত জড়িত কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম প্ৰথমতে তোমালোকে বুজি ললা MCQ কি বা VSA কি তাৰ পিছত তোমালোকৰ যে 90 নম্বৰৰ ভিতৰত 45 নম্বৰৰ লিখা 1 নম্বৰীয়া প্ৰশ্ন আহিব সেই কথাখিনি তোমালোকে বুজি পালা
এতিয়া সমাজ বিজ্ঞান সাবজেক্টটোত এই লং কুৱেশ্যনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ আহিব শৰ্ট কুৱেশ্যনৰ ক্ষেত্ৰত কিমান নম্বৰ আহিব এটা চেপ্টাৰৰ পৰা কিমানটা 1 নম্বৰীয়া আহিব কিমানটা 2 নম্বৰীয়া আহিব কিমানটা 3 নম্বৰীয়া আহিব বা কিমানটা 4 নম্বৰীয়া বা কিমানটা 5 নম্বৰীয়া আহিব সেই কথাখিনি মই তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম ভিডিওটো শেষলৈকে চাবা ভিডিওটো কিছু দীঘল হ'বই কাৰণ সমাজ বিজ্ঞান কিতাপখনত তোমালোকৰ 3খন কিতাপ আছে 3খন কিতাপৰে গোটেইখিনি কথা যেহেতু ক'ব লাগিব দীঘল হ'ব হলেও তোমালোকে ভিডিওটো চাবা এই ভিডিওটো চোৱাৰ পিছত মই ভাবিম তোমালোকে বছৰকীয়া পৰীক্ষাত ভাল ৰিজাল্ট দেখুৱাব যেন পাৰিবা কাৰণ তোমালোকে যদি ডিপলি ষ্টাডি কৰা নোটৰ প্ৰয়োজন নাই নিজৰ চেপ্টাৰৰ পৰা যেহেতু 45 নম্বৰ প্ৰশ্ন থাকিব তাৰপিছত তোমালোকৰ প্ৰেক্টিকেল 10 মাৰ্কস থাকিব এনেকুৱা ধৰণে তোমালোকে সুন্দৰ মাৰ্ক এটি পাবৰ কাৰণে সক্ষম হ'ব তেনেহলে আহকচোন সমাজ বিজ্ঞান কিতাপখনৰ কাৰণে এই কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰ আহিব আৰু কোনটো চেপ্টাৰৰ পৰা 1 নম্বৰীয়া প্ৰশ্ন কেইটা 2 নম্বৰীয়া প্ৰশ্ন কেইটা বা বাকি 3-4 নম্বৰীয়া প্ৰশ্ন কেইটা আহিব জানিবৰ কাৰণে চেষ্টা কৰো ছাত্ৰ ছাত্ৰীসকল এইখন হৈছে সমাজ বিজ্ঞান অৰ্থাৎ সোশ্যাল সায়েন্সৰ কিতাপখনৰ কাৰণে ব্লুপ্ৰিন্ট ইয়াৰে ফুল মাৰ্ক 100 আৰু সময় 3 ঘণ্টা থাকে 5 মাৰ্ক 30 কিন্তু থিওৰিৰ পৰা আহিব তোমালোকৰ 90 ইন্টাৰনেল এসেসমেন্টৰ পৰা 10 আৰু আমাৰ থিওৰিৰ কাৰণে পাস কৰিবৰ কাৰণে তোমালোকে 27 মাৰ্কস পাব লাগিব পৰীক্ষা হলত লিখি দা চেপ্টাৰ 1 ৰ পৰা 7 নম্বৰীয়া প্ৰশ্ন টোটাল মাৰ্কস আহিব 7 তাৰে MCQ আৰু এই ভেৰি শৰ্ট এনসাৰ মিলি আহিব 3 অৰ্থাৎ 1 নম্বৰীয়া প্ৰশ্ন 3টা শৰ্ট টাইপ আৰু লং টাইপ কুৱেশ্যনৰ ভিতৰত আহিব 4 নম্বৰ টোটাল 7 মাৰ্কস তাৰ পিছত 2 নম্বৰ চেপ্টাৰটোৰ পৰা আহিব টোটাল মাৰ্ক 80 টোটাল মাৰ্ক আহিব 8 এই 8 মাৰ্কৰ পৰা 1 নম্বৰীয়া প্ৰশ্ন আহিব 4টা তাৰ পিছত শৰ্ট কুৱেশ্যন আৰু লং কুৱেশ্যন 2 নম্বৰীয়া 3 নম্বৰীয়া 4 নম্বৰীয়া মিলি আহিব 4 মাৰ্কস 4 3 নম্বৰ চেপ্টাৰটোৰ পৰা টোটাল মাৰ্কস আহিব 8 ইয়াৰে 1 নম্বৰীয়া প্ৰশ্ন 4টা আৰু লং কুৱেশ্যন অৰ্থাৎ 2 নম্বৰীয়া 3 নম্বৰীয়া 4 নম্বৰীয়া মিলি আহিব 4 নম্বৰ 4 নম্বৰ চেপ্টাৰটোৰ টোটাল মাৰ্কস আহিব 6 তাৰে 1 নম্বৰীয়া প্ৰশ্ন আহিব 3টা আৰু শৰ্ট আৰু লং এনসাৰ মিলি আহিব 3টা তাৰ পিছত যেটো 5 নম্বৰ চেপ্টাৰটো তোমালোকে চোৱা 5 নম্বৰ চেপ্টাৰটোৰ পৰা আহিব তোমালোকৰ টোটাল মাৰ্কস 6 তাৰে 1 নম্বৰীয়া 3টা আৰু এই বাকি লং কুৱেশ্যনৰ ক্ষেত্ৰত আহিব 3 নম্বৰ তাৰ পিছত জিওগ্ৰাফি আৰম্ভ হ'ল জিওগ্ৰাফিৰ ক্ষেত্ৰত তোমালোকৰ এই প্ৰথম চেপ্টাৰটোৰ পৰা আহিব 7 নম্বৰ 1 নম্বৰীয়া 4টা আৰু লং কুৱেশ্যনৰ ক্ষেত্ৰত আহিব 3 নম্বৰ তাৰ পিছত 2 নম্বৰ যেটো বায়ুমণ্ডল চেপ্টাৰটোৰ পৰা 1 নম্বৰীয়া প্ৰশ্ন আহিব 4টা আৰু লং কুৱেশ্যনৰ পৰা নম্বৰ আহিব 4 নম্বৰ টোটাল 8 নম্বৰ জিওগ্ৰাফিৰ পৰা আহিব 3 নম্বৰ চেপ্টাৰটোৰ পৰা আহিব টোটাল মাৰ্কস 10 তাৰে 1 নম্বৰীয়া প্ৰশ্ন 6টা আৰু লং কুৱেশ্যনৰ পৰা 4 নম্বৰ অৰ্থাৎ টোটাল 10 নম্বৰ তাৰ পিছত যেটো জিওগ্ৰাফি অফ আসাম বা অসমৰ ভূগোল সেই চেপ্টাৰটোৰ পৰা আহিব 10 নম্বৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব 6টা 6 নম্বৰ আৰু লং কুৱেশ্যন আহিব 4 নম্বৰ টোটাল 10 নম্বৰ তাৰ পিছত তোমাৰ যি ৰাজনীতি আৰু অৰ্থনীতি এই চেপ্টাৰ দুটাত এই কিতাপ দুখনত যেহেতু 4টা চেপ্টাৰ আছে 4টা চেপ্টাৰৰ প্ৰত্যেকটো চেপ্টাৰৰ পৰা 5 নম্বৰকে আহিব আৰু ইয়াৰে যেটো পলিটিকেলৰ প্ৰথম চেপ্টাৰ গোটেইকিটা চেপ্টাৰতে অৰ্থাৎ পলিটিকেল আৰু ইকনমিক্সৰ যি 4টা চেপ্টাৰ আছে 4টা চেপ্টাৰৰ পৰা 1 নম্বৰীয়া প্ৰশ্ন তোমালোকৰ দুটাকে আহিব অৰ্থাৎ এই টোটাল মাৰ্কস 4 8 নম্বৰ আহিব লং 1 নম্বৰীয়া প্ৰশ্ন 8টা আহিব 4টা চেপ্টাৰৰ পৰা 2 কৰি আৰু প্ৰত্যেকটোৰে পৰা 3 বাকি লং কুৱেশ্যন আহিব 3 নম্বৰ 2 নম্বৰীয়া হ'ব পাৰে বা 3 নম্বৰীয়া এটা হ'ব পাৰে এনেকুৱা ধৰণে আহিব তোমালোকৰ 3 নম্বৰ কৰি টোটাল 12 নম্বৰ এনেকুৱা ধৰণে 20 নম্বৰ আৰু তোমালোকে এটা তলত দেখা পাইছা তোমালোকৰ MCQ আহিব 45 মাৰ্কস আৰু লিখা শর্ট এনসারে হোক বা লং এনসারে হোক তাৰ পৰা আহিব 45 মাৰ্কস টোটাল 90 মাৰ্কস গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কিতাপবিলাক যেতিয়া পঢ়িবা এনেকুৱা ধৰণে তোমালোকে প্ৰস্তুতি চলাবা যেটো চেপ্টাৰ তোমালোকৰ এই লং কুৱেশ্যন বেছি আছে হেতু চেপ্টাৰ তুমি অতি থৰলি পঢ়িব লাগিব 1 নম্বৰীয়া প্ৰশ্ন কমকে উলিয়াব লাগিব আৰু যেটো চেপ্টাৰত 1 নম্বৰীয়া প্ৰশ্ন বেছিকে আছে অৰ্থাৎ এটা চেপ্টাৰত 6টা 1 নম্বৰীয়া প্ৰশ্ন আহিব যেনেকৈ
ভাৰতবৰ্ষৰ ভূগোল আৰু অসমৰ ভূগোলত সেই চেপ্টাৰটো তোমালোকে অতি থৰলি পঢ়িব লাগিব 1 নম্বৰ প্ৰশ্নবিলাক তোমালোকে আগতীয়াকৈ উলিয়াই ল'ব লাগিব আৰু লং কুৱেশ্যনো পঢ়িব লাগিব গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিবা যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে এই কথাখিনি গম পাবৰ কাৰণে সক্ষম হয় আৰু যাতে তেওঁলোকে এই কথাখিনি বুজি পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাবৰ কাৰণে সক্ষম হয় ধন্যবাদ